দক্ষিণ ৰাজ্যত গহল যোগ্যতা হয় যোগী আদিত্যনাথ। ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক দক্ষিণ ভাৰতৰ দায়িত্ব। দক্ষিণ ভাৰতত হিন্দু বলৰ নেতা আজিও গ্ৰহণযোগ্য নহয়, সেইবাবে দক্ষিণ ভাৰতত বিজেপিয়ে সফল কৰিব পৰা নাই হিন্দুত্ববাদৰ প্ৰয়োগ। কিয়নো দক্ষিণ ভাৰতত বিজেপিৰ নিৰ্বাচনী ৰণনীতি প্ৰস্তুত কৰিবলৈ হিন্দী বলয়ৰ বাহিৰৰ এগৰাকী নেতাৰ অভাৱ আছিল। কিন্তু বিগত সময়ছোৱাত অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই উত্তৰ পূৰ্বাঞ্চলৰ দৰে জটিল জনগাঁথনি থকা অঞ্চলত হিন্দুত্ববাদৰ সফল প্ৰয়োগ কৰি দৃষ্টি আকৰ্ষণ কৰিছে আৰ এছ এছ আৰু বিজেপিৰ। গতিকে 2024 চনৰ নিৰ্বাচনত দক্ষিণ ভাৰতৰ 129টা লোকসভা সমষ্টিত বিজেপিক নেতৃত্ব দিবলৈ হয়তো বাছনি কৰা হৈছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক। এই পৰিকল্পনা অনুসৰিয়েই অসমৰ মুখ্যমন্ত্ৰীগৰাকীক দিয়া হৈছে J+ নিৰাপত্তা ব্যৱস্থা। কিয়নো অলপতে হায়দৰাবাদত অনুষ্ঠিত এক অনুষ্ঠানত অংশগ্ৰহণ কৰিবলৈ গৈ এক অপ্ৰীতিকৰ পৰিস্থিতিৰ সন্মুখীন হৈছিল অসমৰ মুখ্যমন্ত্ৰী। তেনে পৰিস্থিতিত আগন্তুক লোকসভা নিৰ্বাচনত দক্ষিণ ভাৰতত বিজেপিক নেতৃত্ব দিবলৈ ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক কটকটীয়া নিৰাপত্তাৰ প্ৰয়োজন হোৱাটো স্বাভাৱিক, আৰু সেইবাবেই অসমৰ মুখ্যমন্ত্ৰীগৰাকীক খুদ কেন্দ্ৰীয় গৃহমন্ত্ৰীৰ নিৰ্দেশত J+ নিৰাপত্তাৰ ব্যৱস্থা কৰা হৈছে। এই ব্যৱস্থা অনুসৰি অসমৰ মুখ্যমন্ত্ৰীগৰাকী দেশৰ যিকোনো স্থানত থাকিলেও সকলো সময়তে নিৰাপত্তাৰক্ষীয়ে সুৰক্ষিত কৰি ৰাখিব। কেন্দ্ৰীয় মন্ত্ৰীসভাত স্থান পাব অসমৰ মুখ্যমন্ত্ৰী। ৰাজ্যলৈ ঘূৰি আহিব সৰ্বানন্দ সোণোৱাল। অসমৰ ৰাজনৈতিক পটভূমি এতিয়াও বিজেপিৰ বাবে সাৰুৱা হৈয়ে আছে। সেইবাবে 2024ৰ পূৰ্বে বিজেপিয়ে অসমৰ মুখ্যমন্ত্ৰীৰ দায়িত্ব হয়তো পুনৰ দিব বিচাৰিছে সৰ্বানন্দ সোণোৱালক। বিজেপিৰ এই ৰণনীতিয়ে অসমৰ থলুৱা জাতি জনগোষ্ঠীক অধিক সন্তুষ্ট কৰিব বুলিও দলীয় নেতৃত্ব ইতিমধ্যে প্ৰায় নিশ্চিত হৈছে। কিয়নো সৰ্বানন্দ সোণোৱাল অসমৰ থলুৱা ভূমিপুত্ৰ হোৱাৰ লগতে জাতিৰ নায়ক হিচাপে এক সুকীয়া পৰিচয় আছে, আৰু যদি সেয়ে হয় তেন্তে 2024ৰ পূৰ্বে প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল দ্বিতীয়বাৰৰ বাবে অসমৰ মুখ্যমন্ত্ৰী পদত অধিষ্ঠিত হোৱাৰ সম্ভাৱনাই প্ৰবল। অৱশ্যে তাৰ বিপৰীতে কেন্দ্ৰীয় মন্ত্ৰীসভাত অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই গুৰুত্বপূৰ্ণ দায়িত্ব লাভ কৰিব বুলিও খোদ বিজেপিৰ এক শীৰ্ষ নেতৃত্বই দাবী কৰিছে। অন্য অৰ্থত অসমৰ ৰাজনীতিত পথ পৰিৱৰ্তন আসন্ন হৈ উঠিছে। যদিহে এতিয়ালৈ আপোনালোকে আপোনাৰ আপুনি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু কাষৰ ঘণ্টি বাটনটো দবাই দিব সকলোবোৰ ভিডিঅ' সকলো আপডেট সকলোতকৈ আগতে আপুনি পাবলৈ। ধন্যবাদ।